ছখন চিটত কিন্তু বিজেপিক পানী খুৱাই দিছে মই জানো যে দুটামান চিটত বিজেপিয়ে কোটি কোটি টকা খৰচ কৰিব লগা হৈছে তাতো কিন্তু পানী খাই গৈছে কিন্তু সাধাৰণতে মই নিজে দেখিছোঁ নিৰ্বাচনত মই কেনেকৈ সাৰোঁ আৰু বহুত যাদু মন্ত্ৰ থাকে সেইবোৰো ব্যৱহাৰ হৈছে নেকি সেইবোৰ খবৰ ল'ব লাগিব মই কৈছোঁ নহয় ছখন আসনত ছখন আসন আসনত পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে মই ভাবোঁ কিন্তু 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 নে মাৰ্জিন উইল বি ভেৰি ক্ল'জ ভেৰি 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 স্মল এই নিৰ্বাচনৰ কোন জিকে কোন হাৰা ডাঙৰ কথা নহয় কিন্তু এই নিৰ্বাচনত যিটো ভোট আহিব বিৰোধী পক্ষৰ প্ৰতি সেই ভোটে কিন্তু দুহেজাৰ ছাব্বিছত এইখন চৰকাৰ থৰক বৰক কৰি দিব তাত মোৰ কোনো সন্দেহ নাই বৰপেটাৰ ক্ষেত্ৰত যিটো পদক্ষেপ ল'লে সেইটো কিমান দূৰ উচিত সমীচীন হৈছে তাত মোৰো সন্দেহ আছে কাৰণ এটা বৃহৎ ঐক্য কৰিবলৈ হ'লে বিশেষকৈ বাম্পন্থী দলবোৰক একত্ৰ একত্ৰিত যদি কংগ্ৰেছৰ লগত নকৰে ভাগ ভাগ কৰি ৰাখিলে কিন্তু অহা নিৰ্বাচনীটো ফলাফল একেই হ'ব চাৰিজন মানুহে কেন্দ্ৰ কৰি কিবা এখন সভা হৈছে তাৰ কাৰণে অসমত বিৰাট ডাঙৰ পৰিৱৰ্তন আহিব ক্রীপচলিয়াইতো বিশ্বাস নকৰে তেওঁলোক আটাই মোৰ মোৰ অতি স্নেহৰ আৰু অতি নমনীয় ব্যক্তি কিন্তু মই ভাবোঁ যে তেওঁলোকেও এটা বৃহৎ প্ৰক্ৰিয়াৰ মাজেৰে আগবাঢ়িব লাগিব অকলশৰীয়াকৈ কাম কৰি বাব লৈ একো লাভ নাই আমি সেইকাৰণেই সমস্ত বিৰোধী দলৰ কথা কৈছোঁ ৱাশ্বিং মেচিন চলি থকাৰ ফলত ভাৰতৰ ন্যায় প্ৰক্ৰিয়াটো আৰম্ভণিতে এৰেষ্টৰ প্ৰক্ৰিয়াৰ সময়তে যিটো ৰাইজৰ ভয়ানকভাৱে ব্ৰিটিছ নাৰ সন্মুখীন হৈছে মই ভাবোঁ যে সেইটো এটা গণতন্ত্ৰৰ কাৰণে খুব মৌলিক কথা আজিৰ তাৰিখত যাকে আছে তাকে ভৰাই দিব পাৰে আজি যদি মই আপোনালোকৰ লগত এখন প্ৰেছ কনফাৰেন্স কৰিছোঁ মই প্ৰেছ কনফাৰেন্সত কৰাৰ কাৰণে মোক এৰেষ্ট কৰি দিব পাৰে এৰেষ্ট কৰি ক'ব যে আমি চাৰ্জ শ্বিট দিম ছমাহলৈ দিম তিনিমাহ মূৰত দিম অমুকত দিম আৰু জেলত ভৰাই দিব পাৰে সকলোতে খালী এজন মানুহৰ কথা দলটোৰ ভিতৰতো কোনো ধৰণৰ গণতন্ত্ৰ নাই দলৰ কোনো আঁচনি নাই দলৰ কোনো গেৰাণ্টি নাই এজন লোকৰ গেৰাণ্টি এজন মানুহৰ গেৰাণ্টি সেইজন মানুহৰ বয়স এতিয়া ভাটি দিয়াৰ সময় তেওঁ তেওঁৰ কোনো নাই বুলি কয় তেওঁ কৈ যে মোৰ কোনো নাই মোৰ গোটেই দেশখনেই পৰি পৰিয়াল তেওঁ হিন্দু ধৰ্মৰ এজন এজন প্ৰবক্তা হিন্দু ধৰ্মত কিন্তু আমি জানো যে বিভিন্ন সময়ৰ ক্ষেত্ৰত কোনে কি অৱস্থালৈ যাব লাগে সেইটো বৰ্ণনা কৰি থোৱা আছে আজিৰ তাৰিখত আৰ এছ এছে এইকাৰণে সুবিধা ল'ব ভূমিকা ল'ব লাগে যে এটা সাংঘাতিক ধৰণৰ এক চৰকাৰ চলিছে সাংঘাতিক ধৰণে এক দল চলিছে আজি অসমত আপোনালোকে দেখিছে অসমত বিজেপি দলত যিবোৰ মানুহে কাম কৰি কৰি আনিলে তেওঁলোকক কোৱা হয় যে তেওঁলোকে বছৰি চাৰিদিন পাঁচদিন কাম কৰিছিলে আৰু এইটো নতুনকৈ হ'বৰে বোলে বছৰি বাইছ ঘণ্টা বিছ ঘণ্টা কাম কৰে গতিকে পুৰণা নতুনৰ কথা নাই কেইটামান পৰ্যায়ৰ নিৰ্বাচনত সাত দিনৰ পিছলৈকে ভোটাৰটা ভোটাৰ ভোটাৰ সংখ্যা প্ৰকাশ হোৱা নাই আৰু নিৰ্বাচন আয়োগে বোলে লিখিতভাৱে কৈছে যে আমাৰ হাতত কিমান ভোট পৰিছে সেই সংখ্যাটো নাই সেইটো আমি আমাৰ হাতত নাহে হোৱাট ইজ দিছ ইলেকশ্যন কমিশ্যন ডুইং ইলেকশ্যন কমিশ্যনৰ বিশ্বাসযোগ্যতাৰ ওপৰত সকলোৰে সন্দেহ আহিছে চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা